উত্তৰ প্ৰদেশৰ কাছগঞ্জত ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পুখুৰীত বাগৰিল তীব্ৰবেগী ট্ৰেক্টৰ। দুৰ্ঘটনাটোত 15 জনতকৈও অধিক লোকৰ মৃত্যু। আহত হল প্ৰায় 30 জন লোক। মাঘী পূৰ্ণিমাত পবিত্ৰ স্থানত স্নান কৰিলে পুণ্য অৰ্জন হয়, অমংগল দূৰ হয় বুলি জনবিশ্বাস আছে। এনে এক বিশ্বাস লৈয়ে এখন ট্ৰেক্টৰৰ ট্ৰেইলাৰত উঠি গৈছিল ভক্ত 30 জনীয়া এটা দল। আটাইকেইজন লোক আছিল উত্তৰ প্ৰদেশৰ ইটা জিলাৰ জয়থাৰা অঞ্চলৰ। ভক্তৰে ভৰা এই ট্ৰেক্টৰ ট্ৰলিখনে তীব্ৰ বেগত গতি কৰোঁতে নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈ পথৰ কাষৰ পুখুৰী এটাত বাগৰি পৰে। মৃত্যু হোৱাসকলৰ ভিতৰত বহু শিশু, মহিলা আৰু পুৰুষো আছিল। পুখুৰীটোত বাগৰোঁতে সম্পূৰ্ণ ওলোটা হৈ পৰে ট্ৰেক্টৰ ট্ৰলিখন। লগে লগে হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হয় সমগ্ৰ অঞ্চলটোত। দুৰ্ঘটনাটো খবৰ পোৱাৰ লগে লগে আৰক্ষী প্ৰশাসনৰ জ্যেষ্ঠ বিষয়াসকল সেই স্থানত উপস্থিত হৈ উদ্ধাৰ কাৰ্যত নামি পৰে। দুৰ্ঘটনাত আহত আন কেইবাজনকো লগে লগে হাস্পতালত ভৰ্তি কৰোৱা হয়। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। উত্তৰ প্ৰদেশৰ কাছগঞ্জত ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পুখুৰীত বাগৰিল তীব্ৰবেগী ট্ৰেক্টৰ। দুৰ্ঘটনাটোত 15 জনতকৈও অধিক লোকৰ মৃত্যু। আহত হল প্ৰায় 30 জন লোক। মাঘী পূৰ্ণিমাত পবিত্ৰ স্থানত স্নান কৰিলে পুণ্য অৰ্জন হয়, অমংগল দূৰ হয় বুলি জনবিশ্বাস আছে। এনে এক বিশ্বাস লৈয়ে এখন ট্ৰেক্টৰৰ ট্ৰেইলাৰত উঠি গৈছিল ভক্ত 30 জনীয়া এটা দল। আটাইকেইজন লোক আছিল উত্তৰ প্ৰদেশৰ ইটা জিলাৰ জয়থাৰা অঞ্চলৰ। ভক্তৰে ভৰা এই ট্ৰেক্টৰ ট্ৰলিখনে তীব্ৰ বেগত গতি কৰোঁতে নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈ পথৰ কাষৰ পুখুৰী এটাত বাগৰি পৰে। মৃত্যু হোৱাসকলৰ ভিতৰত বহু শিশু, মহিলা আৰু পুৰুষো আছিল। পুখুৰীটোত বাগৰোঁতে সম্পূৰ্ণ ওলোটা হৈ পৰে ট্ৰেক্টৰ ট্ৰলিখন। লগে লগে হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হয় সমগ্ৰ অঞ্চলটোত। দুৰ্ঘটনাটো খবৰ পোৱাৰ লগে লগে আৰক্ষী প্ৰশাসনৰ জ্যেষ্ঠ বিষয়াসকল সেই স্থানত উপস্থিত হৈ উদ্ধাৰ কাৰ্যত নামি পৰে। দুৰ্ঘটনাত আহত আন কেইবাজনকো লগে লগে হাস্পতালত ভৰ্তি কৰোৱা হয়। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।